সেই যে দূৰৰ গাঁওখন তাত এডাল টাৱাৰ আছে সেই টাৱাৰডাল যদি আমি ওচৰত চাব পাৰোঁ নাইবা আকাশত যিটো জোন থাকে ৰাতি হ'লে সেই জোনটো যদি আমি ওচৰত চাব পাৰোঁ তাৰ গাঁতবোৰ যদি আমি স্পষ্টকৈ চাব পাৰোঁ তেনেকুৱা এটা যন্ত্ৰ যদি আমাৰ হাতত থাকে আমাৰ কেনেকুৱা লাগিব বাৰু আৰু সেই যন্ত্ৰটোৰ নামেই হ'ল দূৰবীক্ষণ যন্ত্ৰ মই আগতেও দূৰবীক্ষণ যন্ত্ৰ এটা বনাইছিলোঁ যিটোৰ ভিডিঅ' মই ইয়াৰ ডেছক্ৰিপশ্যনত তাৰ লিংকটো দি দিছোঁ আপোনালোকে চাব পাৰিব কিদৰে মই সেই দূৰবীক্ষণ যন্ত্ৰটো বনাইছিলোঁ আজি মই আকৌ এবাৰ সেই যন্ত্ৰটো দেখুৱাম কিন্তু আজি মই যিটো নতুনকৈ দূৰবীক্ষণ যন্ত্ৰ বনাই আপোনালোকক দেখুৱাম সেইটো অলপ বেলেগ ধৰণৰ হ'ব আগৰটোতকৈ বেছি পাৱাৰফুল হ'ব আৰু আমি সেইটোৰে বহুত দূৰৰ মানুহ আছেনে মানুহে কি কৰি আছে জোনৰ গাঁতবোৰ কেনেকুৱা বৃহস্পতি গ্ৰহ আনকি মই সেই নতুনকৈ বনোৱা এই দূৰবীক্ষণ যন্ত্ৰটোৰে চাবলৈ সক্ষম হৈছিলোঁ একেবাৰে ওচৰত বৃহস্পতিৰ যি উপগ্ৰহ কেইটা আছে সেইকেইটাও দেখিবলৈ সক্ষম হৈছিলোঁ গতিকে আজি সেই দূৰবীক্ষণ যন্ত্ৰটো মই আকৌ এবাৰ নতুনকৈ ফিট কৰি আপোনালোকক দেখুৱাম কেনেকৈ দূৰবীক্ষণ যন্ত্ৰ এটা বনাব পাৰি আপুনি নিজেও ঘৰত মাত্ৰ অলপমান পইচা খৰচ হ'ব সেইখিনিৰে আপুনি লেন্সকেইখন যদি কিনি আনে বাকীখিনি আপুনি মই দেখুৱাই দিম ঘৰতে নিজে আপুনিও এটা দূৰবীক্ষণ যন্ত্ৰ বনাব পাৰিব আৰু ভিডিঅ'টো স্কিপ নকৰিব কাৰণ একেবাৰে শেষৰ ফালে মই সেই দূৰবীক্ষণ যন্ত্ৰটোৰে লোৱা কেইটামান ভিডিঅ' ছবি আপোনালোকৰ আগত উপস্থাপন কৰিম গতিকে এতিয়া মই মোৰ এখন টেবুল তাত থৈ দিছোঁ এই সিফালে আৰু তাত গৈ মই ভিডিঅ'টো নতুনকৈ মানে তাত গৈ কেনেকৈ দূৰবীক্ষণটো বনাওঁ আপোনালোক গোটেইখিনি দেখুৱাম এতিয়া মই আছোঁ পথাৰৰ মাজত এয়া কুঁহিয়াৰৰ খেতি আমাৰ মামাহঁতৰ আৰু ইফালে এইখন আঘোণৰ পথাৰ ধান কটা শেষ হৈছে দেৰি নকৰোঁ ভিডিঅ'টি আৰম্ভ কৰোঁ মই মাহমুদুল হাছান আৰু আপুনি চাইছে HTC হাব আছাম মই আহি গৈছোঁ মোৰ টেবুলখনলৈ য'ত আমি আমাৰ দূৰবীক্ষণটোৰ বাবে প্ৰয়োজনীয় বস্তুখিনি ইয়াত ৰেডি কৰিছোঁ আৰু আজি বহুত বতাহ দি আছে সেইবাবে অলপ ভিডিঅ'ত বতাহৰ শব্দ আহিব পাৰে দূৰবীক্ষণ যন্ত্ৰ এটা বনাবৰ কাৰণে আমাক সাধাৰণতে দুখন লেন্স লাগে আৰু দুইখনেই হয় উত্তল লেন্স মানে যিবোৰ লেন্স অলপমান উফন্দি উঠা হয় সেইবিলাকক উত্তল লেন্স বুলি কোৱা হয় আৰু এবিধ লেন্স আছে সেইখন অৱতল লেন্স বুলি কোৱা হয় যাৰ মাজৰ ফালে এনেকুৱা গাঁতৰ নিচিনা অলপমান মাজৰ ফালে চেপেটা আৰু এই দূৰবীক্ষণটোৰ বাবে মই যি দুখন লেন্স যোগাৰ কৰিছোঁ সেই লেন্স দুখন হ'ল এইখন এখন লেন্স আপোনালোকে দেখিছে কিমান ডাঙৰকৈ মোক দেখিবলৈ পাইছে গতিকে এইখন উত্তল লেন্স আমি যাক বিবৰ্ধক কাঁচ বুলি কওঁ সেইবিলাকো উত্তল লেন্সেই হয় আৰু এইখনৰ ফ'কাছ দৈৰ্ঘ্য হ'ল 70 চেণ্টিমিটাৰ বা 700 মিলিমিটাৰ এই 700 মিলিমিটাৰ ফ'কাছ দৈৰ্ঘ্যৰ এখন উত্তল লেন্স আন এখন উত্তল লেন্স যাক মই আইপিছ হিচাপে ব্যৱহাৰ কৰিম আৰু সেইখন হ'ল এইখন যাৰ ফ'কাছ দৈৰ্ঘ্য একেবাৰে কম এই লেজাৰ লাইটত যিবিলাক লেন্স আমি আগফালে থাকে তেনেকুৱা এখন অতি সৰু লেন্স ইয়াত আছে যাৰ ফ'কাছ দৈৰ্ঘ্য যথেষ্ট কম এই দুইখন লেন্স ব্যৱহাৰ কৰি আমি যিটো দূৰবীক্ষণ যন্ত্ৰ বনাম সেই যন্ত্ৰটোত 87x জুম হ'ব 87 গুণ জুম হ'ব বস্তু এটা দূৰৰ বস্তু এটা আৰু বাকী এইবিলাক দেখা পাইছে দূৰবীক্ষণটো মই ফিট কৰিবৰ বাবে এইডাল PVC পাইপ আমাৰ ঘৰৰ ফিল্টাৰ ফিট কৰাৰ পিছত ৰৈ যোৱা এডাল পাইপ এইডালো তেনেকুৱা এডাল পাইপ আৰু মোৰ কাষত যিটো দেখিছে এইটো মই আগতে বনোৱা দূৰবীক্ষণ যন্ত্ৰ ইয়াতো দুখন লেন্স আছে ইয়াত তিনিখন লেন্স আছে কিন্তু ইয়াত এখন উত্তল লেন্স আছে আৰু এইফালে মই দুখন অৱতল লেন্স লগাইছোঁ বেলেগ ফ'কাছ দৈৰ্ঘ্যৰ দুখন অৱতল লেন্স লগাইছোঁ আৰু ইয়াৰ দ্বাৰাও আমি যথেষ্ট জুম কৰি দূৰৰ বস্তু এটা চাব পাৰোঁ কিন্তু বহুত বেছি ওচৰত যাব নোৱাৰে এটা নিৰ্দিষ্ট দূৰত্বলৈ যাব পাৰে জুমো চাব পাৰি ইয়াৰ দ্বাৰা কিন্তু এইটোৰে যিমান শক্তিশালীভাৱে যিমান ওচৰত যোনটো চাব পাৰি এইটোৰ দ্বাৰা পৰা নাছিলোঁ সেইবাবে মই কিছু চিন্তিত আছিলোঁ কিছু নতুনকৈ এটা দূৰবীক্ষণ বনাব পাৰোঁ আৰু ফাইনেলি মই এইটো দূৰবীক্ষণ যন্ত্ৰ বনাবলৈ গৈ আছোঁ ইয়াৰ মাজতে কথা এটা কওঁ একেবাৰে সৰুতে এবাৰ দূৰবীক্ষণ যন্ত্ৰ বনাইছিলোঁ যেতিয়া মই ক্লাছ 6-7 মানত পঢ়ি আছোঁ ক্লাছ 7ত এটা লেচন আছিল বিজ্ঞানত লেন্সৰ পোহৰ বুলি সেই লেচনটো পঢ়াৰ পিছত মোৰ মন গৈছিল সেই উত্তল লেন্স যোগাৰ কৰিবলৈ আৰু এই 30-40 টকাত সৰু দূৰবীক্ষণ এটা পোৱা গৈছিল বাইনাগুলাৰ তাৰ লেন্স এখন পাইছিলোঁ মই ঘৰৰ মানুহ এঘৰৰ তাত আৰু সেই লেন্সখন লৈ এই আমাৰ মুখত ঘঁহা কিছুমান যে টেমা থাকে ক্ৰীমৰ সেই ক্ৰীমৰ টেমাৰ এফালে মই লেন্সখন লগাই দিছিলোঁ আনফালে সৰু ফুটা এটা কৰি মাত্ৰ এখন লেন্সেৰে ওচৰৰ কিছু বস্তু চাবলৈ চেষ্টা কৰিছিলোঁ তেতিয়াৰ পৰাই লেন্স বনোৱা যি ইচ্ছা দূৰবীক্ষণ যন্ত্ৰ বনোৱা ইচ্ছা সেই ইচ্ছা মোৰ মনত আহিছিল আৰু এটা দুটাকৈ কিবা কিবি এনেকৈ বনাই থাকোঁ এতিয়া আহিছোঁ আমাৰ যিটো বস্তু মই যেতিয়া অনলাইনত এই লেন্সখন কিনিছিলোঁ এই লেন্সখনৰ লগত এই লেন্স হোল্ডাৰটো মোক দি দিয়া হৈছিল গতিকে এইটোৰ দ্বাৰা যথেষ্ট সুবিধা হৈছিল গতিকে প্ৰথম কথা হ'ল এইখন আমি ইয়াত এটা ছাইড অলপ উফন্দি উঠা আছে এটা ছাইড সমান আছে এই লেন্সখনৰ এটা প্ৰকাৰ আছে মানে কোৱালিটি আছে এইখন হ'ল এক্ৰমেটিক লেন্স বুলি কোৱা হয়
মোৰ যিটো আগৰ দূৰবীক্ষণ যন্ত্ৰ আছিল ইয়াৰ ফটোবিলাক আপোনালোকক দেখুৱাম মই বা এতিয়া আপোনালোকে স্ক্ৰীনত দেখা পাইছে এইটোৰে তোলা যিবিলাক ফটো আছিল সেই ফটোৰ ছাইডত ক্ৰমেটিক এবাৰেশ্যন মানে ৰঙৰ কিবা অলপমান ছাইডত ৰঙৰ কিছুমান পটি দেখা পোৱা গৈছিল এই লেন্সখনত সেইটো নহয় কাৰণ এইখনত দুখন লেন্স আঠা লগোৱা আছে ইয়াৰ ছবিটো মই আপোনালোক দেখুৱাই দিছোঁ এনেকুৱা ধৰণে যিবিলাক মানে পোহৰৰ উৎস থাকে ছবি ৰশ্মি থাকে সেই ৰশ্মিবিলাক একত্ৰিত কৰি এটা স্পষ্ট ছবি আমাক দাঙি ধৰিবলৈ চেষ্টা কৰে এইখন লেন্সে সেইকাৰণে এইখন লেন্সক একক্ৰমেটিক লেন্স বুলি কোৱা হয় যিয়ে ক্ৰমেটিক এবাৰেশ্যন ৰোধ কৰে আৰু এই লেন্সখনৰ যিটো উফন্দি উঠা পৃষ্ঠ আছে এইফালে অলপ উফন্দি আছে এই উফন্দি উঠাটো আমি আগফালে দিব লাগিব এইখন হ'ল মোৰ লেন্স ইয়াত মই এনেকৈ লেন্সখন সোমাই দিম ইয়াত মই লেন্সখন সোমাই দিলোঁ এতিয়া আমাক লাগিব এই চুঙাটো বতাহ দি আছে যথেষ্ট কিন্তু চুঙাটোতো এটা প্ৰব্লেম আছে চুঙাটো আৰু এইটো অলপমান চুঙাটো ঢিলা হয় গতিকে মই কি কৰিছোঁ ইয়াত এই যিখন কাগজৰ পটি আছে সেইটোৰে মই চুঙাটো টান কৰিবলৈ চেষ্টা কৰিম ইয়াৰ ভিতৰত আৰু এটা বস্তু আছে আপোনালোকক মই দেখুৱাই আছোঁ মই আগতে বনাইছিলোঁ ইয়াত সোমোৱা আছে বস্তুটো এইটো কিয় লাগে কৈ আছোঁ এইটোৱে মই ইয়াত লেন্সত এই পাইপডাল লগাই দিলোঁ মই ইয়াত মোৰ লেন্সখন লগাই দিলোঁ এতিয়া কথা হ'ল আমাক আনখন লেন্স লাগিব আইপিছটো মই এই আইপিছটোৰে আপোনালোকক এতিয়া ফিট কৰি নেদেখুৱাই কাৰণ এই আইপিছটোৰে যিটো আমি ছবি চাম সেইটো বহুত বেছি জুম হ'ব ফলত এই যি দূৰৰ যিবিলাক মানে গছ বিৰিখ আছে তাৰ একেবাৰে ছায়া পৰা অঞ্চলবিলাক আমাৰ চোৱাত অলপমান দিনত অসুবিধা হয় উজ্জ্বল নহয় কেমেৰাত মোবাইলেৰে আপোনালোক যদি দেখুৱাওঁ উজ্জ্বল নহ'ব সেইকাৰণে মই ঘৰতে আন এটা অনুবীক্ষণ যন্ত্ৰ বনাইছিলোঁ সেইটোৰ ভিডিঅ' আপোনালোকক দেখুৱাম এদিন এই অনুবীক্ষণ যন্ত্ৰত ব্যৱহাৰ কৰা 10Xৰ এখন লেন্স আছে এখন নহয় ইয়াত দুখন লেন্স আছে উত্তল এইটো ব্যৱহাৰ কৰি আপোনালোকক প্ৰথমতে দেখুৱাম এতিয়া এইটো লগাবৰ কাৰণে ইয়াত আপোনালোকে চাওক কিমান ডাঙৰ হৈছে গতিকে মই কি কৰিম এই পাইপডাল ইউজ কৰিম য'ত এইটো ধুনীয়াকৈ সোমাই যাব এই পাইপডাল ইয়াত লগাবৰ কাৰণে আকৌ এটা সমস্যা সেইকাৰণে কি কৰিম এই কাগজৰ নতুনকৈ মোৰ উৎসিঙৰ পেপাৰ আছিলে এইবিলাক ৰৈ যোৱা সেই পেপাৰেৰে মই নতুনকৈ এটা চুঙা বনাম আৰু সেই চুঙাটোত এইডাল ভৰাই দিম এইডাল মই ইয়াত সোমাই দিলোঁ এতিয়া মই ইয়াৰে ফ'কাছ মিলাব পাৰিম আৰু আনফালে থাকিব এই আইপিছটো ইয়াত থাকিব এই আইপিছটো এতিয়া মোৰ দূৰবীক্ষণটো সদ্যহতে প্ৰস্তুত হৈ গ'ল মাত্ৰ এতিয়া ফ'কাছ মিলাই আমি চাব লাগে কিন্তু ইয়াত এটা সমস্যা আহি পৰে সমস্যাটো মই আগতে কৈ দিছোঁ যে আমি যেতিয়া এতিয়া এই দূৰবীক্ষণটোত চাম এই ইয়াৰ মাজেৰে অহা যিখিনি প্ৰতিবিম্ব থাকিব সি মাজতে এই উত্তল লেন্স এটাক ইনভাৰ্ট কৰি দিব ওলোটা কৰি দিব ওলোটা কৰি দি ইয়াত যিটো প্ৰতিবিম্ব গঠন হ'ব ইফালে যদি মানুহজন এনেকৈ থিয় হৈ থাকে আমি ইফালে ওলোটাকৈ থিয় হোৱা দেখা পাম আহি গ'ল এটা নতুন সমস্যা এইটোৰে আমি এতিয়া দূৰৰ বস্তু চাব পাৰিম কিন্তু আমি এতিয়া দূৰৰ বস্তু চালে কি দেখা পাম বস্তুবিলাক ওলোটা দেখা পাম আপোনালোকে দেখা নাই মই কিন্তু চাই আছোঁ এতিয়া মই বস্তুবিলাক ওলোটা দেখা পাইছোঁ মই ফটো এখন দেখাই দিছোঁ ওলোটা ছবিৰ এনেকৈ আমি ওলোটা দেখা পাম এতিয়া সেই ওলোটাটোক চিধা কৰিবৰ কাৰণে মই কি কৰিলোঁ দোকানৰ পৰা এই এল এটা কিনি আনিলোঁ প্লাষ্টিকৰ সেই এলটোৰ এইখিনিত কাটি ইয়াত এখন আমাৰ মুখ চোৱা যে আইনা আছে সেই আইনা এখন লগাই দিছোঁ ইয়াৰ ফলত কি হ'ব প্ৰতিবিম্ব যিটো ওলোটা প্ৰতিবিম্ব আহিব সি ইয়াত ৰিফ্লেক্ট হৈ ইফালে যেতিয়া যাব তাক আমি চিধাকৈ দেখা পাম গতিকে আমাৰ সমস্যাটো সমাধান হৈ যাব গতিকে আমি কি কৰিছোঁ মই ইয়াৰ ঠাইত এইটো লগাই দিছোঁ আপোনালোক একেবাৰে গোটেইখিনি দেখুৱাই আছোঁ মই এবাৰ নলগোৱাকৈ দেখুৱাতকৈ গোটেইখিনি ফিট কৰি লৈছোঁ একেবাৰে এইটো লগাই দিয়াৰ লগে লগে এতিয়া ওলোটা প্ৰতিবিম্বটো ইয়াত প্ৰতিবিম্বিত হৈ আকৌ এবাৰ প্ৰতিফলিত হৈ যেতিয়া ওপৰ ফালে যাব আমি চিধাকৈ দেখা পাম এতিয়া আমাৰ কাম হ'ল ইয়াক ওপৰ ফালে ধৰা আৰু এইবাৰ আমি দূৰবীক্ষণটোৰে ওপৰৰ পৰা চাব পাৰিম আৰু মোৰ দূৰবীক্ষণটো এতিয়া ৰেডি হৈ গ'ল এতিয়া মোৰ কাম হ'ল মই ষ্টেণ্ডত এই দূৰবীক্ষণটো লগাব লাগিব আৰু ষ্টেণ্ডত লগাই আমি দূৰৰ বস্তুবিলাক এতিয়া চাম আপোনালোকক দেখুৱাম এই দূৰত এখন গাঁও আছে মই য'ত পথাৰৰ মাজত বহি আছোঁ এই গাঁওখনত সিফালে এখন বিয়াৰ পেণ্ডেল বনাই আছে আমি পেণ্ডেলটো এই দূৰবীক্ষণটোৰে চাম আৰু ইয়াত আমাৰ নিজৰ ইচ্ছামতে আইপিছ চেঞ্জ কৰিব পাৰোঁ মই যদি এইটো 10Xৰ আইপিছ লগাওঁ এইটো হ'ব যদি মই 87X চাব লাগে তেনেহ'লে মই এই যিটো অনলাইনত কিনি আনিছিলোঁ সেই আইপিছটো ইয়াত লগাই দিলে আমি বেছি জুম কৰি আমি প্ৰতিবিম্ববিলাক দূৰৰ ছবিবিলাক দেখা পাম এই দূৰবীক্ষণটো মোৰ বৰ্তমান ৰেডি হৈ গ'ল
এইটো চুঙা আছিল, এইটো মিলাবৰ কাৰণে যদি আমি এইটো নলগাই ওলোটাকৈ চাব খোজোঁ তেনেহ'লে এইবাৰ এইটো আকৌ ইয়াত নোসোমায়। সেইকাৰণে মই ইয়াত সোমাব পৰাকৈ এইটো বনাই ইয়াত যদি এইটো লগাই দিওঁ তেনেহ'লে আমি এইবাৰ এইটোৰে চাব পাৰিম। প্ৰতিবিম্ব যদি ওলোটা হ'ব ৰাতিৰ জোন চাবৰ বাবে এইটো বেছি সুবিধাজনক, কাৰণ ইয়াত কোনো ধৰণৰ দুবাৰ প্ৰতিফলিত নহয়, গতিকে সম্পূৰ্ণ পোহৰখিনি আমি দেখা পাওঁ। নাইবা ইয়াত যদি কৰোঁ ইয়াত পোহৰ অলপমান শোষিত হয়। যিকোনো বস্তু শক্তি সদায় এটাৰ পৰা আনটোত যদি ৰূপান্তৰ হ'ব লাগে, এইটোৰ শক্তিৰ ৰূপান্তৰ নহয়, তথাপিও কৈছোঁ যেতিয়া প্ৰতিফলিত হয় ইয়াত কিছু পৰিমাণৰ পোহৰ শোষিত হয়, মানে লছ হয়। গতিকে সেই লছটো ৰোধ কৰিবৰ কাৰণে আমি যদি ডাইৰেক্ট চাওঁ তেনেহ'লে পোহৰখিনি লছ নহয়। যিয়ে নহওক মোৰ দূৰবীক্ষণটো এতিয়া ৰেডি হৈ গ'ল। ইয়াত আমি নিজৰ ইচ্ছামতে আইপিচ চেঞ্জ কৰিব পাৰোঁ। 10x মোৰ তাত আৰু এখন আইপিচ আছে, য'ৰ এই যিটো ফুটা আছে সেই ফুটাটো অলপ ডাঙৰ, লেন্সখনৰ ব্যাসটো বেছি হ'লে আমি মোবাইলেৰে কেপচাৰ কৰাত সুবিধা হ'ব। মই যেতিয়া আপোনালোকক দেখুৱাম মই সেইখন লেন্স ইউজ কৰিম, কাৰণ ইয়াত ফুটাটোত কেমেৰাটো মিলাওঁতে বহুত সমস্যা হয়। এতিয়া আহিছোঁ মোৰ আগৰ দূৰবীক্ষণটো। আগৰ দূৰবীক্ষণটো ঠিক তেনেকুৱা আছিল। ইয়াৰ ভিতৰত এখন অৱতল লেন্স আছে আৰু ইয়াত এখন উত্তল লেন্স আছে। দেখা পাইছে কিমান ডাঙৰকৈ। এই কাগজৰ চুঙাত মই দুয়োখন লগাই দিছিলোঁ, এখন নহয় ইয়াত দুখন আছে, এই দুয়োখন লগাই দিছিলোঁ আৰু মোৰ দূৰবীক্ষণটো তৈয়াৰ হৈ গৈছিল। এয়া মোৰ দূৰবীক্ষণ ৰেডি হৈ গ'ল। ভিডিঅ'টো আজিলৈ ইমানেই আছিল। ইয়াৰ পিছত মই দেখুৱাম আপোনালোকক এই দূৰবীক্ষণটোৰে কিছুমান কেপচাৰ কৰি, কিন্তু আজিলৈ ভিডিঅ'টো ইমানেই আছিল। এনেকৈ আমি এটা দূৰবীক্ষণ যন্ত্ৰ বনাব পাৰোঁ। অসমীয়াত মোৰ বোধহয় এনেকুৱা ধৰণৰ ভিডিঅ' বহুত কম আছে, গতিকে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব, লাইক কৰিব, আৰু যদিহে মই উৎসাহ পাওঁ তেনেহ'লে এইবাৰ আপোনালোকক ঘৰতে কিদৰে এটা অনুবীক্ষণ যন্ত্ৰ বনাব পাৰে, পিঁয়াজৰ যিবিলাক কোষ আছে, আমাৰ চুলিডালত কিবা লাগি আছে নেকি একেবাৰে অনুজীৱৰ নিচিনা, সেই গোটেইবিলাক আপোনালোকে ঘৰতে চাব পাৰিব। মাত্ৰ দুখন লেন্স লাগিব আৰু ঘৰতে সেই বনোৱা অনুবীক্ষণ যন্ত্ৰটো অতি সোনকালে আপোনালোকৰ মাজলৈ লৈ আহিম। ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটি ছাবস্ক্ৰাইব কৰি এতিয়া বলক আমি আপোনাৰ এই দূৰৰ গাঁওখন চাওঁ। এই যে দূৰৰ গাঁওখন দেখিছে, এই গাঁওখনত এখন বিয়াৰ পেণ্ডেল বনাই আছে আৰু আমি সেইটো জুম কৰি চাম এতিয়া। এই তাত এখন পেণ্ডেল বনাই আছে, বহুত দূৰত আছে গাঁওখন, আৰু ইফালে আছে এডাল টাৱাৰ। মোৰ মোবাইলেৰে 10x জুম হোৱাৰ পিছত এই টাৱাৰডাল এনেকুৱাকৈ দেখা পাইছোঁ। বহুত বেছি একো ক্লিয়াৰিটি নাই। এই সিফালে এই গছবিলাকৰ তলত কিমান মানুহ আছে, কিমান গৰু আছে আমি ভালকৈ একো দেখা পোৱা নাই। কিন্তু এতিয়া আমি জুম কৰিম টেলিস্কোপটোৰে আৰু দেখুৱাম আপোনাক সেই গাঁওখনত সেয়া কি হৈ আছে, তাত কি গছ আছে, কিমান মানুহ আছে। মোৰ মোবাইলৰ যি এডাল ষ্টেণ্ড দেখিছে, এই ষ্টেণ্ডডালৰ ইয়াতে মই এতিয়া দূৰবীক্ষণটো ফিট কৰিম আৰু তাৰপিছত আপোনালোকক এই ষ্টেণ্ডডালৰ জৰিয়তে দেখুৱাম। মোৰ মোবাইলটো এতিয়া ষ্টেণ্ডডালৰ পৰা খুলিব লগা হৈছে। ইয়াত মই এতিয়া এই দূৰবীক্ষণটো ইয়াত বান্ধি দিম আৰু তাৰপিছত আমি চাম আমাৰ দূৰৰ গাঁওখন। এয়া আমাৰ দূৰবীক্ষণ হৈ গ'ল ৰেডি। মই ষ্টেণ্ডত দূৰবীক্ষণটো বান্ধি দিছোঁ আৰু চাওক এয়া এই দূৰৰ গাঁওখন ফ'কাছ কৰি ৰৈ আছে মোৰ দূৰবীক্ষণটো, আৰু আমি এতিয়া চাম সেই গাঁওখন আমি মোবাইলেৰে কেনেকুৱা দেখোঁ আৰু দূৰবীক্ষণেৰে কেনেকুৱা দেখোঁ। মই মোবাইলত যিমান জুম পাৰোঁ সেই গোটেইখিনি জুম কৰাৰ পিছত এইখন ফটো হৈছে, আৰু এয়া দূৰবীক্ষণেৰে চাম আমি তাত কি দেখা পাওঁ। নিশ্চয় দেখা পাইছে, তাত থকা ত্ৰিপালৰ ওপৰৰ বাঁহ কেইডালো আপোনালোকে স্পষ্টকৈ দেখা পাইছে। কেমেৰাটো লৰি থাকে বাবে মোবাইলেৰে তোলাত কিছু অসুবিধা হৈছে। মই দূৰবীক্ষণটো মিলাই লৈছোঁ এই টাৱাৰডালৰ ফালে।